Hei! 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 তাহাতি ওলাইছে ৰাতিপুৱা 8:30 বজাতে মানুহ মাইকীজনী একটা মাৰিলে তেতিয়া আহি ইয়াত সোমাইছে এতিয়া এই বিনাপানী হিন্দী স্কুল পিছফালে সোমাইছে তেতিয়া ওলাব পৰা নাই এতিয়ালৈকে ফৰচাৰ মানুহ অহা নাই এতিয়ালৈকে দেখা নাই আহিছে বুলি কৈছে হ'লেও ইয়াত দেখা নাই মানুহটো ক'ত আছে আহিছে বুলি কোৱা শুনিছোঁ এতিয়ালৈকে দেখা নাই বাৰু এতিয়া আহি এফালে মানুহটো একটা মাৰিলে এতিয়া হস্পিটেল মানুহ নামটো কি নাম আছিলে হা মীনা কটল হয় এইটো নেপালী মানুহ হয় বাগানত পাত ছিঙি আছিলে তাতে হাতী গৈ মানুহ মাৰিলে বুলি তেতিয়া গোলাঘাট লৈছিলে ৰাতিপুৱা 7:30 বজাত 7:30 বজাত তেতিয়া গোলাঘাট লৈছিলে বোলে গোলাঘাট চিকিৎসা হেৰি হোৱা নাই বোলে মানুহটো ৰাস্তাতে মৰি থাকিলে এতিয়া বিনা এই বিনাপানী স্কুল পিছফালে সোমাই আছে এতিয়াতো একটাই আছে ৰাতিটো একটাই এতিয়ালৈকে একটাই গম পাইছোঁ এতিয়া ইয়াত ওলাব পৰা নাই এতিয়ালৈকে মানুহ খেতি বাতি নষ্ট কৰিছে খেতি বাতি নষ্ট কৰিছে মোৰ কঠীয়াটো চেচ দিলে কঠীয়া পাৰি চব সোমাই চেচ দিলে তাৰপিছত ইয়াত আদা ৰুইছিলোঁ আদাও চেচ দিলে মই এতিয়া আৰুতো বেলেগ ওলোৱা নাই এতিয়ালৈকে ওলোৱা নাই ঐ নালাগে সব বেশি ভিড় নহব ঐ বমড়ালি অজানি ভেরি কুজানা অজানি নাইলে আছে তাতে